কবিতাৰ শিৰোনাম অনুভৱ। কবি নয়ন ফুকন। তৰাফুলা আকাশত জোন হৈ জিলিকিবলৈ মোৰো মন যায়। মুক্ত নীল আকাশত ডাৱৰ হৈ ভাহিবলৈ মোৰো মন যায়। ফাগুনত সৰাপাত হ'লেও আপোচ নাই, যদি বসন্তত কুঁহিপাত হ'ব পাৰোঁ। শৰতৰ শেৱালিৰ দৰে ক্ষণস্থায়ী হ'লেও আপোচ নাই, যদি চিৰ যুগমীয়া সুবাস হ'ব পাৰোঁ। হৃদয়ৰ সেউজীয়া দলিচাত সপোনবোৰে উমলিবই নোৱাৰিলে। এটোপাল সুখৰ বন্যাৰ অভাৱত আশাৰ গোলাপেও বাঢ়ি নেমেলিলে। জীৱনৰ জেউতি যেন ক্ৰমাৎ হেৰাই গৈছিল, সূৰজৰ হেঙুলীয়া কিৰণে সোঁৱৰাই গৈছিল। শান্তিৰ কপৌ হৈ উৰিবলৈ মোৰো মন যায়, কেতেকী হৈ মাজনিশা গীত গাবলৈ মোৰো মন যায়। এখন টুলুঙা নাৱত উঠি জীৱন নদী পাৰ হোৱাত আপোচ নাই, যদি আশাৰ দ্বীপত নাও চপাব পাৰোঁ। এৰা সুতি হৈ ববলৈও আপোচ নাই, যদি চিৰ প্ৰবাহমান হ'ব পাৰোঁ। জীৱনৰ যুঁজত যুদ্ধ কৰি আছোঁ, জয়ী হৈছোনে পৰাজয় একো উমান পোৱা নাই মা। শৰীৰ ক্লান্ত হৈ পৰিছে, কিমান গাম আৰু জীৱন মালিতা। কলমৰ চিয়াহীও ক'ব খুজিছে, কিমান লিখোঁ আৰু অনুভৱৰ কবিতা। আজি আৰু মন নাই অবাস্তৱ সপোন দেখিবলৈ, আজি আৰু আপোচ নাই দিঠকৰ সৈতে খোজ মিলাবলৈ। অনুভৱ আৰু অনুভৱ হৈ থাকিবলৈ দিয়া নাই মা, আল ফুলে ফুলাই তুলিছোঁ এপাহ গোলাপৰ দৰে। বাটৰুৱাৰ চকু যাব ৰৈ ৰৈ চাব।